me, kun apunalu? Kyo amar pise pise ahise? Dekhiso, khatang ki hor amar pisot lagise. Tumi Rajok khudi, swali joni gutei details lua. E nohole eta kam kora. Ki kam? Raje jodi nokoy, tar kunuba bondhu ase nohoy, tahatok nuhuda kyo? Ji kolu tatkoi besi moi eku kobonwaru. আৰু তই মোক নুখু দিবিও সকলোৱে যে তোৰ বিয়াখন হোৱাটো নিবিচাৰিব পাৰে সেইটো মনত ৰাখিবি গুড নাইট তোমাৰ ভৱিষ্যতৰ বাবে শুভেচ্ছা থাকিল ধন্যবাদ তোমাৰ শুভেচ্ছাৰ বাবে আজিৰ পিছত আৰু তোমাক মই কেতিয়াও ফোন নকৰো সকলোবোৰ তুমি বিচৰাৰ দৰে হল প্ৰজেক্টৰ নাটকখন কিন্তু সাবলগিয়া হ'ব বন্ধু বান্ধবী হইতে বাহিরত প্রজেক্টর কামত ঘুরা ফুরা বাহ মজা হব কামটো এটা বাহানা হে বাহিরত যাম পার্টি করিম পিকনিক করিম মই জানো খুব ফুর্তি হব নহলে এটা কাম করি বাবু তুমি উলাবা এদিন তোমার এই লেতেরা চিন্তাধারাবুর এই মনটো সাফা হয়ে যাব মুখ সম্ভালি কথা কবা মনিকা চৌধুরী বা মুখ মহে সম্ভালি কথা কব পারো নেকি তুমি তো জানাই তুমি যদি এখার কোয়া মই সারিখার কই ভাল পাও মই মুখ সম্ভালি কম আর তোমা ভাবিলা কেনে গই তুমি সেকে পাহুরিয়ে গলা মই কোন হয় নো নেভার মই তোমাক হারে হিমজুয়ে চিনি পাও আজি নকও এদিন ভালকৈ কম তুমি কোন মিসেস নীলা চৌধুরী দাদা আৰু বিষ্ণু বহা প্লিজ বহা মই তোমাৰ কাৰণে ৰখি আছিলোঁ আপুনি ফোন কৰিলে আৰু গুচি আহিলোঁ ভাবিলোঁ কিনো হ'ল নাই নাই তেনেকুৱা একো ডাঙৰ কথা নহয় মই জাষ্ট গম পাইছোঁ যে তুমি আমেৰিকাৰ পৰা গুচি আহিছা বুলি গুচি আহিলোঁ আৰু কিমাননো আৰু চাকৰি কৰিম ঘৰৰ পৰাও বাহিৰত থকা বহুদিন হ'ল নাই ঠিকে আছে ভেৰি গুড ভালে কৰিছা আচ্ছা আচ্ছা কোৱাচোন কি খাবা চাহ কফি নো থেংকছ এই জাষ্ট খাই আহিছোঁ চাহ চিয়'ৰ একদম ৰাজাকটো লগ পোৱা নাই নাই চিধাটো আপোনাৰ তাতে সোমাইছোঁ সি অফিচতে আছে আচ্ছা এটা কথা গম পাইছানে কি কথা ৰাজৰ কথা ৰাজৰ কথা ৰাজে ছোৱালী এজনী পচন্দ কৰিছে অ' সেইটো কথা মই অৱশ্যে একেবাৰে গম নোপোৱা নহয় তাকে আমিহে একো গম পোৱা নাই সি ছোৱালীজনী পচন্দ কৰা বুলি কৈছে কিন্তু তাৰপিছত বাকীখিনি একো কোৱা নাই ময়ো বেছি একো গম পোৱা নাই সি ঘৰত কৈছে কিছুদিন পাছতেহে সকলো কথা ক'ব ইফালে মাৰ চিন্তা মইনো কি ক'ম আপোনাক তুমি ছোৱালীজনীৰ নাম ঠিকনা মোক দিয়া বাকী যিখিনি কৰিব লাগে মই কৰিম মই অঁ তুমিতো জানিবাই ৰাজক সকলোৱে সুধিছে কিন্তু সি নকয় দাদা আপুনি মোক বৰ বিপদত পেলালে বিপদত পেলালোঁ মানে কি কৈছা আপুনি মোৰ পৰা জনাতকৈ ডাইৰেক্ট ৰাজক সোধাই ভাল আছিল নেকি সোধাততো সুধিছোঁ কিন্তু সি কাকো নোকোৱাৰ কাৰণে তোমাৰ পৰা জানিব বিচাৰিছোঁ অসুবিধা আছে দাদা যিটোৰ কাৰণে ৰাজেও সময় লৈছে গতিকে মই কথাখিনি জানিও আপোনাক ক'ব পৰা নাই কথাটো একেবাৰে সাধাৰণ মায়ে ৰাজৰ কাৰণে এজনী ছোৱালী চাই আছিলে কিন্তু এতিয়া সি নিজে এজনী ছোৱালী পচন্দ কৰিছে সেইখিনিলৈ কথাটো ঠিকেই আছে দাদা কিন্তু তাৰপিছতো দুটামান কথা আছে যিবোৰ কথা ৰাজে ৰাজহুৱাকৈ মুকলি কৰিব বিচৰা নাই আৰু তাৰপিছত যদি মই নাই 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 মই বুজি পাইছোঁ তুমি ৰাজৰ ভাল বন্ধু গতিকে তুমি সকলো কথা মুকলিকৈ ক'ব বিচৰা নাই ৰাইট কথাটো সেইটোৱে একচুৱেলি সি মুকলিকৈ কথাবোৰ এদিন ক'ব বুজিছোঁ তাৰ নিশ্চয় কিবা সমস্যা হৈছে সৰু সুৰা কিছুমান কথা আছে মই ভাবোঁ অতি সোনকালে সি সেইবোৰ সমাধান কৰি ল'ব তুমি লগত আছে যেতিয়া বেছি চিন্তা নকৰোঁ বুজিছা ৰাজে ছোৱালী এজনী পচন্দ কৰিছে তাৰ বিয়াখন সোনকালে হৈ গ'লে বহুত ভাল হয় দাদা মই ৰাজক ক'ম সি যি ডিচিশ্যনে লয় যাতে আপোনাক সকলো জনায় মইহে আপোনাক একো হেল্প কৰিব নোৱাৰোঁ এই নাই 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 ন' প্ৰব্লেম তুমিতো তাৰ ভাল হোৱাটো বিচৰা নহয় জানো হয় তাৰ বিয়াখন যাতে ভালদৰেই হৈ যায় তাকেই কামনা কৰিছোঁ বিষ্ণু হয় তুমি তাক বুজাবা
নহলে আমাৰ বহুত চিন্তা হয়ও। হ'ব দাদা। চিন্তা কিয় নহ'ব কোৱা? পুলিচক ভাৰ্বেলি জনাইছোঁ, ওপৰ মহলাতো জনাইছোঁ, আৰু মোৰ নামতে অন বিহাফ অফ আৱাৰ ফাৰ্ম FIR এখনো দি থৈছোঁ। ছাৰ, আপুনি বেছি চিন্তা কৰিব নালাগে, কেৱল আমি অলপ সাৱধানে থাকিব লাগিব। অলপ নহয়, পুৰা সাৱধান হোৱা। মই কিন্তু বেলেগ কথা এটাহে ভাবিছোঁ। কি কথা ছাৰ? কেছটো কোৰ্টলৈ নহালৈকে তোমালোকে ৰেগুলাৰলি অফিচলৈ নাহিলেও কোনো কথা নাই, কৰিবলগীয়াখিনি ঘৰতে কৰিবা। তোমালোকে কি ভাবা? ছাৰ, আমি সিহঁতক ইমান ভয় কৰিমনে? ভয়ৰ কথা নহয়, কিন্তু সিহঁতৰ প্ৰপাৰ আইডেণ্টিটি নজনালৈকে আমি সাৱধান হ'বই লাগিব, আৰু সিহঁতৰ ইণ্টেনশ্যন যে বেয়া সেইটো একেবাৰে স্পষ্ট। আপুনি ঠিকেই কৈছে ছাৰ, সিহঁতে আমাক ফ'ল' কৰি আছে, এবাৰ কোৰ্ট এবাৰ ৰাস্তাত। আমি বাৰু সিহঁতক দেখিলোঁ, আৰু বা কি প্লেন সিহঁতৰ? সিহঁতৰ উদ্দেশ্য হ'ল তোমালোকক ভয় খুওৱা, সেইকাৰণে এইবোৰ কৰি আছে। সিহঁতে ভাবিছে ছোৱালী মানুহ, ভয় খুৱালে ভয় খাই যাব। সেইটোৱেতো সিহঁতৰ ভুল ধাৰণা ছাৰ। তাকেই, উকিলে যদি অপৰাধলৈ ভয় কৰে তেতিয়াহ'লে আইন আদালত বুলি কথাই নাথাকিব দেখোন। অৱশ্যে সিহঁতে তোমালোকৰ সাহস ইতিমধ্যে গম পাই গৈছে। তেন্তে ছাৰ, সিহঁতে সিহঁতৰ কাম কৰি যাওক আৰু আমি আমাৰ কাম কৰি যাওঁ। এজ ইউ উইছ। ছাৰ, আপুনি মোক যি বিশ্বাসত কেছটো দিছে সেই বিশ্বাস ৰাখিবলৈ চেষ্টা কৰিছোঁ। আমাৰ আগত প্ৰত্যাহ্বান আহিছে যেতিয়া তাৰো মুখামুখি হ'ম। গুড, ভাল উকিল হ'বলৈ সাহসী হ'ব লাগে, আৰু তোমাৰ সাহস দেখি মই বুজি পাইছোঁ তুমি পাৰিবা। ধন্যবাদ ছাৰ। খুৰীহঁতৰ কথাবোৰ বাৰু বেলেগ, কিন্তু দাদাইতো কথাবোৰ বুজি পাব। মা দাদাহঁতে ইমান খৰখেদা কিয় লগাই আছে মই সেইটোহে বুজি পোৱা নাই। তই ছোৱালী ঠিক কৰিছো বুলিও কৈছো আৰু ফাইনেল কৰিবলৈ সময় লৈছো, গতিকে ঘৰৰ মানুহে বুজি পাইছে যে কথাটোত কিবা গোলমাল আছে। আৰে ভাই, ইমান দিনে মাহঁতে ছোৱালী বিচাৰি পোৱা নাই, আৰু তেনেস্থলত মোক 10-15 দিনো সময় দিয়া নাই, আৰু এবাৰ দাদাও লাগি গৈছে। আৰে ভাই, সুধিছে সেই কথাটো, ইমান টেনচন কিয় লৈছো? আৰু টেনচন লৈ নাথাকো, তাই না ক'লে লেঠা শেষ। কি কথাবোৰ কৈছো ভাই, ঘৰৰ মানুহেতো সেইকাৰণে চিন্তা কৰি আছে। তাকেইতো কৈছো, তাই না ক'লেও দিগদাৰ, হাঁ ক'লেও দিগদাৰ। হাঁ ক'লে কি দিগদাৰ? আৰু তেতিয়াতো মই ঘৰৰ মানুহক বুজাব লাগিব যে তাইৰ লগত আগতে ঘটনা এটা কিবা ঘটি গ'ল। আজিকালি এইবোৰ ঘটনা ঘটে, ইমান একো ডাঙৰ কথা নহয়, আৰু খুৰীহঁতে এইবোৰ কথা জানিবই। কিন্তু আচল কথাটো হ'ল, তই বেলেগৰ কথা মতে বিয়া পাতিবলৈ ওলাইছ নে নিজৰ কথা ভাবিছ? মানে আপোনালোকে যে কোৰ্টলৈ যাব সেই কথাটো বাৰু তেওঁলোকে জানে, কিন্তু আমি যে কেছটো লৈছোঁ সেইটো কথানো তেওঁলোকে কেনেকৈ জানিলে? তাকে ময়ো একো ভাবি পোৱা নাই, আৰু তেওঁলোক ইয়াত কেনেকৈ ওলাব সেই কথাও মই ভাবি পোৱা নাই। নিশ্চয় তেওঁলোকক কথাটো কোনোবাই কৈছে, নহ'লে তেওঁলোকে কেনেকৈ গম পাব কেছটো আমি লোৱা বুলি? আরাধনাক যে তুই বিয়া পাতিবলে ওলাইছ সেয়া কেবল বাধ্য বাধকতা, মানে কথা দি কথা রখার পর্যায়তে যদি থাকে তেনেহলে তোর এই সংসারখন সংসার হয়ে থাকবে না? আরনো কি, কেবল দেউতাকক কথা দিয়ার কারণে এবিলাক হয়েছে। তেনেহলে বড় ভাল কথা হওয়া নাই, বিয়া বা এখন সংসারের অর্থ কেবল এয়াই হব নোৱাৰে, প্রেম লাগিব বুঝছ। প্রেম অবিহনে এখন সংসার কেতিয়াও সুখী হব নোৱাৰে, আর সুখী না থাকিলে সেয়া সংসারও নহয়। বা সংসাৰৰ সম্পৰ্কে তই ইমান ক'ত শিকিলি? তই লেখক, তই ইমাজিন কৰি মানে কল্পনা কৰি ঘটনাবোৰ লিখ, কিন্তু মই নিজ চকুৰে ঘটনাবোৰ দেখিছোঁ। এৰেঞ্জ মেৰেজ হ'বলৈকো প্ৰেম লাগিব বাপ। টু লেকচাৰ। আপোনালোকে যে কোৰ্টলৈ যাব সেই কথাটো বাৰু তেওঁলোকে জানে, কিন্তু আমি যে কেছটো লৈছোঁ সেইটো কথানো তেওঁলোকে কেনেকৈ জানিলে? তাকে ময়ো একো ভাবি পোৱা নাই, আৰু তেওঁলোক ইয়াত কেনেকৈ ওলাব সেই কথাও মই ভাবি পোৱা নাই। নিশ্চয় তেওঁলোকক কথাটো কোনোবাই কৈছে, নহ'লে তেওঁলোকে কেনেকৈ গম পাব কেছটো আমি লোৱা বুলি? চাওক, আমাৰ আশ্ৰমৰ পৰিচালনা সমিতিৰ 3 মানুহৰ বাদে এই কথা কোনেও নাজানে। তেন্তে আন দুজনে কেনেবাকৈ কাৰোবাক কিবা কৈছে নেকি? আশ্ৰমৰ সকলো কাম কাজ ময়ে চাওঁ, তেওঁলোকক কেৱল খবৰটোহে দিওঁ। আমি কোন উকিলৰ ওচৰত চাপিছোঁ তেওঁলোকে আনকি সেইটো নাজানে। তেওঁলোকৰ ইনভলভমেণ্ট আচলতে কেনেকুৱা? তেওঁলোকে ইমানেই জানে যে আমি কেছ কৰিছোঁ, তেওঁলোকৰ সময় কম, আৰু দুয়োজনে সকলো কাম মোৰ ওপৰতে এৰি থৈ গৈছে। তেনেহ'লে তেওঁলোকে হয়তো মোৰ ওপৰত নজৰ ৰাখি আছে, আৰু মই আপোনালোকৰ অফিচত অহাটো গম পাইছোঁ। সিহঁতে চিধাই ইমান পিছ ল'ব পাৰিলে কেনেকৈ? তাকে সেইটোৱে মই একো বুজি পোৱা নাই। বাৰু, আজি গম পোৱা নাই, কাইলৈ নিশ্চয় গম পাম।
কিন্তু আমিতো আমার কাম করিয়ে যাম। ভয় দেখালো সিহঁতর লাভ একো নহব। পুরনি কাগজ দুখনমান আনিম বলে কৈছিল যে আনিছে নাকি? হয় আনিছো। এইকেইখন হয়নে চাবচোন। হব, বাকি মই ফোনত জনাম আপোনাক। ঠিক আছে বাইদেউ, তেন্তে মই আহোঁ। হেল্ল' হেল্ল' নিশা, কি খবৰ তোৰ? পৰীক্ষা শেষ হ'লনে? অঁ হ'ল। কেনেকুৱা হৈছে? ভালেই হৈছে। এতিয়া পিছে কি কৰিবি? প্ৰথমতে দুদিনমান ঘৰতে থাকোঁ বুলিয়েই ভাবিছোঁ, তাৰপিছত কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম। ভাল ভাবিছ, কিন্তু তাৰ কাৰণে তই ভাল কোচিং চেণ্টাৰ এটাত এডমিশ্যন লৈ নলও কিয়? ভাবিছোঁ কোচিঙে লওঁ নেকি। বেছি ভাবি থাকিব নালাগে, সোনকালে আমাৰ ইয়ালৈ গুচি আহ। ভাল কোচিং চেণ্টাৰ এটা চাই ইয়াতে এডমিশ্যন লৈ ল। তহঁতৰ ঘৰত থাকিমগৈনে আৰু? মই থাকোঁতে তই আৰু গুৱাহাটীত বেলেগত আহি থাকিব লাগেনে? বেলেগত থকাৰ কথা ভবা নাই, তথাপিতো কথা নকবি তই। আজিকালি ডিমাণ্ডত থকা কোচিং চেণ্টাৰবোৰত সোনকালে ছিট ভৰ্তি হৈ যায়। তই যিমান পাৰ মুঠতে সোনকালে আহ। মই মাৰ লগত কথা পাতিছিলোঁৱে, মায়ে চাগে তোলে ফোন কৰিবই। হ'ব দে, তই আহিলে এটলিষ্ট মুকলি গৈ কথা পাতিবলৈ মোৰ এটা লগ হ'ব। ৰাজৰ বিয়া ঠিক হ'লনে? মানে ছোৱালী যে ঠিক কৰিছিলে। য'ত আছে কথাবোৰ তাতেই আছে, তই আহিলেহে চাগে মই গম পাম সি কোন ছোৱালী ঠিক কৰিছে। হ'ব দে, হৈ থাকিব সেইবোৰ। হ'ব মানে সিহঁতৰ একো ভাল হ'ব নিদিওঁ, ভাল যদি হয় মোৰ হ'ব লাগিব। তই এতিয়া এইবোৰ বাদ দে, তই যিমান পাৰ সোনকালে আহিবি। হ'ব দে, ঘৰত দুদিন থাকি গৈ আছোঁ, ৰাখিছোঁ এতিয়া। অঁ দে ৰাখ, সোনকালে আহিবি কিন্তু। নিশাই কিছুদিনৰ বাবে আহিলে মই কি বিচাৰোঁ কি নিবিচাৰোঁ তাইৰ লগত অন্ততঃ মই কথাখিনি পাতিব পাৰিম। তাই সোনকালে আহিলেই হ'ল আৰু। আপুনি গাটো সঁচাকৈ ভাল পাইছে নহয়? অঁ এতিয়া একেবাৰে ঠিক আছে, দেখিছাই নহয়। বাকী কথাবোৰো এনেকৈ চিজিল লাগি যোৱা হ'লে? লাগিবহে লাগিব, সকলো কথা চিজিল লাগিব। পিকুৱাটো কলেজ কৰি আছে, তাৰ পঢ়া শুনা ভালেই গৈছে, তাৰ ৰিজাল্টো ভাল হৈছে। অৱশ্যে আৰাধনাৰ কথাটো ছয় নিশ্চয় হোৱা হ'লে ভাল আছিল। হ'ব, আপুনি এতিয়া আকৌ সেইবোৰ ভাবি নাথাকিব, যি হ'বলগা আছে হ'ব। ৰাজকটো তাইৰ উত্তৰটো সোনকালেই লাগে। তাই যে প্ৰথমেই সন্মতি দিব আশা নাই, ঘটনাটো হোৱাৰনো কেইদিন হৈছে। তাই সন্মতি নিদিলেও ৰাজকটো আৰু দলিয়াই পেলাব নোৱাৰি, ইমান গুণী জ্ঞানী ল'ৰা নিজে আগবাঢ়ি আহিছে, তাইক আমি যেনে তেনে বুজাব লাগিব। কিন্তু অকল আমাৰ হেঁচাতে যদি সিহঁতি বিয়াত বহে কথাটো ভাল হ'ব জানো? পিছত যদি সিহঁতি ইটো সিটোক বুজিবলৈ চেষ্টা নকৰে তেতিয়া কি হ'ব? ৰাজৰ ক্ষেত্ৰত নহয়, ৰাজে প্ৰথমে কোৱাৰ পিছত সি আকৌ আহি মোক কথাটো কৈছেহি। তাহাঁতৰ যদি বিয়া হয় মই ভাবোঁ সিহঁতি সুখী হ'ব। এবাৰ যেতিয়া তাই এনেকুৱা আঘাত পালে ক'তনো দ্বিতীয়বাৰ বেলেগক সহজে বিশ্বাস কৰিব পাৰিব? মই কি ভাবোঁ জানা, এই প্ৰেম ভালপোৱা এইবিলাক কেৱল অনুভৱ নহয়, এইবিলাক সময় সাপেক্ষে সৃষ্টি হোৱা কথা। কেতিয়াবা কৰ্তব্য আৰু দায়িত্ববোধৰ কাৰণেও প্ৰেম জাগিব পাৰে। মই ইমান জটিল কথা বুজি নাপাওঁ, কিন্তু এটা কথা ঠিক, এবাৰ যদি সিহঁতি ইটোৱে সিটোৰ ওচৰ চাপে সিহঁত দুটা কিন্তু ভাল মিলিব। মিলাবই লাগিব যেনে তেনে। দাদা চা, মই একো কথা লুকুৱা নাই আৰু লুকুৱাবলগীয়া একো নাইও, কেৱল কথাবিলাক ফাইনেল কৰা নাছিলোঁ। আৰে ভাই, আমিতো সেইটো ক'বই খুজিছোঁ, তই ছোৱালীজনীক পচন্দ কৰিছ যিহেতু, গতিকে আমি সকলোৱে মিলি কথাটো ফাইনেল কৰি লওঁ, ইয়াত ইমান ভাবি থাকিবলৈ কি আছে? ভাবিবলগীয়া হৈছে কাৰণেতো সময় লৈছোঁ। চা ৰাজ, তোক মই নিজৰ ভাই বুলি নহয় নিজৰ বন্ধু হিচাপে ট্ৰিট কৰোঁ। আরাধনা জীবনা, আরাধনা।
পৰখাক কথাটো জনাম। চেক চাই তুমিও কথাটো উলিয়াবাচোন। এনেকুৱা কথা পাতিবলৈ তাই সুযোগেই নিদিয়া হৈছে। অফিচতো ব্যস্ত থাকে, ঘৰতো ৰৈয়েই নাথাকে। আমাক একো বুজিবলৈ সুযোগেই নিদিয়া হৈছে তাই। তাই ভালেই কৰিছে দিয়া। দেহৰে হওক বা মনৰে হওক, ঘাঁ শুকাবলৈ সময় লাগে, আৰু ব্যস্ত হৈ থাকিলেহে সময়বোৰ সোনকালে যায়। আৰু এটা কথা, তাই নতুন কেছটো লোৱাৰ পিছৰে পৰা তাইৰ মনটো বেছি ভাল লগা যেন হৈছেহে। অঁ, মই মন কৰিছোঁ এইকেইদিন দেখোন তাই ফূৰ্তিত আছে বৰ। হেৰি নহয়, এনেকুৱা এদিনতে ৰাজৰ কথাটো তাই কাণত পেলাব পৰাহেঁতেন ভাল আছিলে। তুমি চেষ্টা কৰি চাবাচোন। আচৰিত, কিন্তু আশ্ৰমৰ কেছটো ক'ৰ্ট গৈ নাপাওঁতেই সিহঁতে গম পাই গৈছে। মানিব লাগিব কিন্তু দেই। মই আশ্ৰমৰ মানুহজনক ভালকৈ সুধিছোঁ, তেওঁলোকৰ কোনোবাই কেছটো গম পাইছে নেকি? কি কৈছে তেওঁ? তেওঁলোকৰ মেনেজমেণ্টৰ তিনিজন মানুহৰ দুজনে গম পায়, কিন্তু বিশেষ একো নাজানে। আৰু বাকী থাকিল আমাৰ ওচৰলৈ অহা মানুহজন। সেই মানুহজনকে যেনিবা ফ'ল' কৰি আমাৰ অফিচ পালেহিয়ে। কিন্তু আমিয়ে যে কেছটো লৈছোঁ বা সেই কেছটো লৈ আমিয়ে যে কোৰ্টলৈ গৈছোঁ, সেই কথা সিহঁতে গম পালে কেনেকৈ? একো বুজিব পৰা নাই। একেবাৰে দেখোন চিনেমাৰ নিচিনা কাৰবাৰ। দুটা ঠাইৰ পৰাই গম পাব পাৰিব, এটা আশ্ৰমৰ পৰা আৰু এটা আমাৰ অফিচৰ পৰা। কিন্তু অফিচৰ পৰাতো গম পোৱাৰ কোনো কথাই নাই, গতিকে আশ্ৰমৰ মানুহেই ক'ব লাগিব। মই কিন্তু ভবা নাই সিহঁতে আকৌ দেখা দিব বুলি। আমি যে সাৱধান হৈ গৈছোঁ সিহঁতে গম পাই গৈছে। তথাপিতো অলপ সাৱধানে থাকিবি পাই, মোৰতো ৰুম ওচৰতেই, তহে ইমান দূৰৰ পৰা অহা যোৱা কৰ। একো নহয় অ', ভয় দেখুৱালেই যে ভয় খোৱা ছোৱালী, ময়ো নহয় আৰু তয়ো নহয়। জীৱনে জানো আমাক সাহসী হ'বলৈকে শিকোৱা নাই। হ'ব দে, এতিয়া যাওঁ বল। বল। তই নিজে একো কথা ক'বলৈ খোজা নাই, সেইকাৰণে মই গৈ বিষ্ণু সুধিছিলোঁ। দাদা চা, মই একো কথা লুকুৱা নাই আৰু লুকুৱাবলগীয়া একো নাইও, কেৱল কথাবিলাক ফাইনেল কৰা নাছিলোঁ। আৰে ভাই, আমিতো সেইটো ক'বই খুজিছোঁ, তই ছোৱালীজনীক পচন্দ কৰিছ যিহেতু, গতিকে আমি সকলোৱে মিলি কথাটো ফাইনেল কৰি লওঁ। ইয়াত ইমান ভাবি থাকিবলৈ কি আছে? ভাবিবলগীয়া হৈছে কাৰণেতো সময় লৈছোঁ। চাৰাজ, তোক মই নিজৰ ভাই বুলি নহয় নিজৰ বন্ধু হিচাপে ট্ৰিট কৰোঁ, গতিকে তই মোক কথাখিনি খোলাখুলিকৈ ক'ব পাৰ, কিজানিবা মই তোক হেল্প কৰিব পাৰোঁ। মোক হেল্প নালাগে। কিয়? কাৰণ তেনেকুৱা একো নাই। তেনেহ'লে কথাটোনো কি? ছোৱালীজনী ঠিক কৰি মই মাক দেউতাকৰ লগত কথা পাতিছোঁ। তাৰপাছত মাক দেউতাকৰ প্ৰব্লেম নাই, কিন্তু কিন্তু কি?